কংগ্ৰেছৰ গাত গেৰুৱা বহন এজন এজনকৈ কংগ্ৰেছে এতিয়া গেৰুৱা সাজ পৰিধান কৰা পৰিলক্ষিত হৈছে সুৰেশ বৰা নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাই গেৰুৱা সাজ পিন্ধাৰ লগে লগে ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চা 2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে নগাঁও কংগ্ৰেছত মুখ্যম আঘাত নগাঁও কংগ্ৰেছে নহয় কংগ্ৰেছ দলটোতে ইয়াৰ বিৰূপ প্ৰভাৱ পৰা এই মুহূৰ্তত পৰিলক্ষিত হৈছে যি সময়ত শক্তি আহৰণ কৰি আছে কংগ্ৰেছে 24ৰ বৈতৰণী পাৰ কৰিবলৈ আৰু তেনে সময়তে সাংগঠনিক দিশৰ পৰা শক্তিশালী এখন জিলাৰ কংগ্ৰেছৰ সভাপতিগৰাকীৰ পদত্যাগ স্বাভাৱিকতে কংগ্ৰেছৰ বাবে এক ক্ষতি বুলি এই মুহূৰ্তত চৰ্চিত হৈছে মই মোৰ সমষ্টিৰ মানুহখিনি গেটাৰ ইণ্টাৰেষ্টত আচলতে মই বিজেপিত জইন কৰিছোঁ মই এনেকৈ ভাবিছোঁ যে আহি থকা দিনখিনিত মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আজি ৰিকুৱেষ্ট কৰিছোঁ কৈছে চাই দিম বুলি কৈছে যে মোৰ যিখিনি মানুহ আছে সেই মানুহখিনিকো আমি বিজেপিলৈ আনিবলৈ চেষ্টা কৰিম আৰু লগতে তেওঁলোকক কিছুমান সুবিধা দিয়া কথা কংগ্ৰেছৰ কথা মই নিজে আজি মই তিনিবাৰ ধৰি লওক ট্ৰাই কৰি পেলাই মই নিজেই ধৰি লওক ছাকচেছ হোৱা নাই আৰু এতিয়া ধৰি লওক মই ব্ৰহ্মপুৰৰ যিটো ভোট পেটাৰ্ণটো মই দেখিছোঁ বা ধৰি লওক ডিলিমিটেশ্যনৰ পিছত ব্ৰহ্মপুৰখন অকণমান আপোনাৰ আৰু বিভিন্ন জেগাৰ পৰা এটা সংযোগ হৈছে এই জিঅ'গ্ৰাফিকেল এটা চিটুৱেশ্যনত মই যে ব্ৰহ্মপুৰত আৰু মানুহক কিবা দিব পাৰিম মই সঁচাই আশা কৰা নাই মানে আৰু সেয়া আছিল পুৱাৰ মন্তব্য আনহাতে গেৰুৱা সাজ পৰিধান কৰি ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিও তেওঁ নিজৰ ভৱিষ্যত পৰিকল্পনাৰ কথা উল্লেখ কৰিলে বিজেপিত থাকি জনসেৱা কৰি যোৱাৰ কথা প্ৰকাশ কৰিলে মই মোৰ সমষ্টিৰ মানুহখিনিৰ সুবিধাৰ কাৰণে আহিছোঁ এই কথাটো কৈছোঁৱেই তাত যদি আপোনাৰ কিবা কি অৰুণোদয় টু হৈছে সেইটোতো আমাৰ ব্ৰহ্মপুৰৰ বাকী ভোটাৰখিনিকতো লাগিবই যদি ওৱান টু পাৰ হৈ গৈছে তেতিয়াহ'লে মোৰ সমৰ্থিত মানুহখিনিক অৰুণোদয় টু লাগিবই আৰু বাকী কথাটো হ'ল কি মই সুবিধাৰ কাৰণে আহিছোঁ মোৰ টাৰ্ণ অভাৰ চালেই হ'ল নাই তেখেতৰ লগত পৰামৰ্শ মই লোৱা নাই কিন্তু কথাটো হ'ল কি মোৰ যিটো ভুগি আছিলোঁ মই মনত যে মোৰ মানুহখিনিক কি কৰিম আৰু আপোনালোকে যদি এইটো মই একদম অনেষ্টলি কৈছোঁ আপোনালোকে কি বুলি কৈছোঁ আপোনাৰ হয়তো ভাবিব পাৰে বা বিভিন্নজনে বিভিন্ন কথা মই কেৱল অন্তৰৰ পৰা পাইছোঁ তাৰমানে ল'ৰাবিলাকক লগ পাইছোঁ সিহঁতৰ বা মানুহ বহুতক লগ পাইছোঁ তেওঁলোকৰ কথাটো এনেকুৱা যে দাদা কাৰণে আচলতে মানে গোস্বামী তাত যাব পৰা নাই মানে এনেকুৱা মানে আমাৰ বিধায়কজনৰ তাত এতিয়া মই ভাবিছোঁ যে মই গুচি আহোঁ তাৰপিছত তোমালোকে য'তে যোৱা যাব পৰা যি ল'ব পৰা লৈ লোৱা আৰু এতিয়া মই মানে সেইটো কৰি দিছোঁ আৰু কেৱল সুৰেশ বৰাই নহয় নগাঁও কংগ্ৰেছৰ তিনিগৰাকীকৈ শীৰ্ষ নেতাই আজি গেৰুৱা সাজ পৰিধান কৰিলে বাজপেয়ী ভৱনত নগাঁও যুৱ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি পাৰিতোষ ৰয়েও ইতিমধ্যে বিজেপিৰ কৰ্মৰ প্ৰতি আগ্ৰহী হৈ বিজেপিৰ ৱৰ্ক কালচাৰৰ প্ৰতি আগ্ৰহী হৈ যোগদান কৰিলে বিজেপিত নগাঁও কংগ্ৰেছৰ তৃতীয়টো মুখ্যম আঘাত হানিলে গীতাঞ্জলি হাজৰিকা ভোটাই পাথৰি জিলা পৰিষদৰ সদস্যা গীতাঞ্জলি হাজৰিকায়ো কংগ্ৰেছ দল ত্যাগ কৰি যোগদান কৰিলে বিজেপিত কেৱল কংগ্ৰেছেই নহয় তৃণমূল কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতায়ো যোগদান কৰিলে বিজেপিত পিন্ধিলে গেৰুৱা বহন দিলীপ কুমাৰ শৰ্মা তৃণমূল কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মায়ো ইতিমধ্যে ৰিপুণ বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰি আজি বাজপেয়ী ভৱনত বিজেপিত যোগদান কৰিলে আনুষ্ঠানিকভাৱে বিৰোধী ঐক্য থাকিবগে বুলি ভাবে নাই থাকিবগে বিশ্বাসটো মোৰ এইকাৰণে হোৱা নাই যে নোৱাৰিব এইখিনি সময়ত তেওঁলোকৰ মাজত যেতিয়া খামখিয়ালি যুঁজ বাগৰ অলৰেডি ষ্টাৰ্ট হৈ গৈছে সকলোৱে নিজৰ নিজৰ এজেণ্ডা আছে সকলোৱে নিজৰ নিজৰ পাৰ্টিবোৰ আগবঢ়াবৰ কাৰণে কিবা কিবি কৰি আছে সকলো এটা নিজস্ব এজেণ্ডা আছে আৰু সেই এজেণ্ডা ভিত্তিত যিহেতু গৈছে গতিকে বিৰোধী ঐক্য যে এটা সবল ৰূপ ল'ব নিৰ্বাচনৰ সময়লৈকে মই ভাবোঁ ডিচেম্বৰৰ পিছৰ পৰা লাহে লাহে এইটো স্তিমিত হ'ব যি সময়ত অসমত প্ৰায় 13টাকৈ দল একত্ৰিত হৈ বিজেপিৰ বিৰুদ্ধে ৰণচালি প্ৰস্তুত কৰি আছে 24ৰ সাধাৰণ নিৰ্বাচনক বিজেপিক অসমৰ 14খন আসনত কেনেদৰে পৰাভূত কৰিব পাৰি তাৰ কুচকাৱা চলাই আছে তেনে সময়তে কিন্তু এই মিত্ৰজোঁটৰ দুটাকৈ অন্যতম শক্তিশালী দল কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ এই চাৰিগৰাকীকৈ নেতাই যোগদান কৰিলে বিজেপিত